নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল এতিয়াৰ পৰা আমি যিহেতু প্ৰত্যেক দিনে ছাত্ৰ ছাত্ৰীসকলৰ পি এম পোষণ অৰ্থাৎ এম ডি এম খুওৱাৰ তথ্য অনলাইন দিব লাগিব আজিৰ ভিডিঅ'টোৰ জৰিয়তে কেনেকুৱা ধৰণে আমি অনলাইন পদ্ধতিৰে ছাত্ৰ ছাত্ৰীৰ এম ডি এম খুওৱাৰ তথ্য দিব লাগিব সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম পি এম পোষণ অৰ্থাৎ এম ডি এমৰ তথ্য আমি প্ৰতিদিনে এটি বিশেষ মেছেজৰ জৰিয়তে আমি চৰকাৰলৈকে বা শিক্ষা বিভাগলৈকে পঠাব লাগিব আৰু তাৰ কাৰণে এটি বিশেষ পদ্ধতি আছে আৰু এই পদ্ধতিটোৰ জৰিয়তে যদি আমি মেছেজ নপঠাওঁ তেতিয়াহ'লে আমি আমাৰ বিদ্যালয়ত এই পি এম পোষণৰ বা এম ডি এমৰ যোগান ধৰাটো বা পেণ্ডেমৰ যে আমি আহাৰ যোগান ধৰিছোঁ সেইটো ধৰা নধৰা বুজাব গতিকে আমি কেনেকুৱা ধৰণে এন ডি এমৰ সেই মেছেজটো পঠাম আজিৰ জৰিয়তে আজিৰ ভিডিঅ'টোৰ জৰিয়তে পুংখানুপুংখভাৱে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম আমি প্ৰতি মাহত দুটা মেছেজ পঠাব লাগিব এটা মেছেজ হৈছে প্ৰতিদিনে পঠাব লাগিব আৰু এটা মেছেজ হৈছে মাহত পঠাব লাগিব আমি দিনৰ দহ বজাৰ পৰা পাঁচ বজাৰ ভিতৰত সেই মেছেজটো পঠাব লাগিব আৰু মেছেজটো পঠোৱা অতি চিম্পুল কোনো ধৰণৰ পইচা কাঠ নাখায় আৰু সহজতে মেছেজটো পঠাব পাৰি আৰু দিনৰ যিকোনো সময়তে আপুনি যিকোনো ঠাইৰ পৰা আমি সেই মেছেজটো পঠাব পাৰোঁ শিক্ষা সেইটো যেনেকুৱা ধৰণে আমি জিঅটেক থকা ঠাইৰ পৰাহে নিৰ্দিষ্ট আমাৰ বিদ্যালয়ৰ কেম্পাছৰ পৰাহে পঠাব পাৰোঁ এম ডি এমৰ সেই মেছেজটোৰ ক্ষেত্ৰত কিয় তেনেকুৱা কোনো ধৰণৰ বাধ্যবাধকতা নাই তেনেহ'লে আহকচোন ষ্টেপ বাই ষ্টেপ কেনেকুৱা ধৰণে সেই মেছেজকেইটা পঠাম মেছেজকেইটা পঠাব লাগিলে কি ক'ত ব্যৱহাৰ কৰাব লাগিব যদি আপোনাৰ বিদ্যালয়ত ৰান্ধনি নাই তেতিয়াহ'লে কেনেকুৱা ধৰণে পঠাব আপুনি যদি ভাত মিড ডে' মিল যোগান ধৰা নাই তেতিয়াহ'লে কেনেকুৱা ধৰণে পঠাব আপোনাৰ বিদ্যালয়ত যদি চাউল এই আপোনালোকৰ ফুড গ্ৰেইন নাই অৰ্থাৎ চাউল নাই আপোনালোকৰ বিদ্যালয়ত যদি ধন নাই আপোনালোকৰ বিদ্যালয়ত যদি কিবা কাৰণত ভুলবশতঃ আপুনি সেইদিনা মধ্যাহ্ন ভোজনৰ আহাৰ যোগান ধৰা নাই তেতিয়াহ'লে কেনেকুৱা ধৰণৰ মেছেজ পঠাব সকলোখিনি তথ্য পুংখানুপুংখভাৱে আজি ভিডিঅ'টোৰ জৰিয়তে যোগান ধৰিব ক'বৰ কাৰণে চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান ফৰৱাৰ্ড কৰিব কাৰণ প্ৰত্যেকখন বিদ্যালয় যিবিলাক বিদ্যালয়ত প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰী আছে সকলোতে মধ্যাহ্ন ভোজনৰ ব্যৱস্থা আছে অৰ্থাৎ পি এম পোচনৰ ব্যৱস্থা আছে লগতে চৰা চাৰ বাইদেউসকল আপোনালোকে আমাৰ এই শিক্ষক ৰিলেটেড হোৱাটছআপ চেনেল টিচাৰ ৰিলেটেড হোৱাটছআপ চেনেলৰ লিংক ইতিমধ্যে যদি লিংকত জইন হোৱা নাই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে জইন হৈ ল'ব এই হোৱাটছআপ চেনেলত জইন হ'লে এটা সুবিধা আছে আপোনাৰ ফোন নম্বৰটো বেলেগ ব্যক্তিয়ে পাবৰ কাৰণে সক্ষম নহয় লগতে আমাৰ ফেচবুক পেজ নলিনীকান্ত ডেকা যদি ইতিমধ্যে আপোনালোকে জইন হোৱা নাই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত জইন হৈ ল'ব যিহেতু আমাৰ সকলো ব্যক্তিৰে ফেচবুক আছে আপোনালোকে ফেচবুকতো আমাক ফল' কৰিব পাৰিব শ্ৰদ্ধা ছাৰ বাইদেউসকল পি এম পোষণ চমুকৈ যাক আমি এম ডি এম বুলি বুজি পাওঁ এই এম ডি এমৰ মেছেজ বিদ্যালয়সমূহে কেনেকুৱা ধৰণে পঠাব লাগিব সেই বিষয়ে আমি এতিয়া বিতংকৈ জানিবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল যদি আপুনি এম ডি এমৰ এই মেছেজ নপঠায় তেতিয়াহ'লে আপোনালোকৰ মধ্যাহ্ন ভোজনৰ যি এই মাননি বা যি চাউল আৰু যি ধন পাবলগীয়া আছে এই পোৱাৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হ'ব গতিকে প্ৰতিখন বিদ্যালয়ে কোনোদিনে মিছ নকৰাকৈ এই মধ্যাহ্ন ভোজনৰ মেছেজ পঠাবৰ কাৰণে চেষ্টা কৰিব গতিকে ইয়াৰ দুটা পদ্ধতি আছে আৰু দুটা পদ্ধতি আপোনালোকে শিকি ল'বৰ কাৰণে চেষ্টা কৰক প্ৰথমতে আপোনালোকে চাওক মধ্যাহ্ন ভোজনৰ মেছেজ পঠাবৰ বাবে কি কৰিব লাগিব মধ্যাহ্ন ভোজনৰ দুটা মেছেজ পঠাব লাগে এটা হৈছে মাহেকীয়া মেছেজ সেইটো হৈছে মান্থলি মেছেজ বুলি কোৱা হয় আৰু এটা হৈছে দৈনিক মেছেজ যিটোক আমি ডেইলি মেছেজ বুলি কোৱা হয় অৰ্থাৎ এম ডি এমৰ দুটা মেছেজ পঠাব লাগে এটা মান্থলি এটা ডেইলি মেছেজ মান্থলি মান্থলি মেছেজটো মাহত এবাৰ পঠাব লাগিব আৰু ডেইলি মেছেজটো আপুনি দিনত যিমান যিমান দিন খাদ্য খুৱাইছে সেই প্ৰতিদিনে পঠাব লাগিব গতিকে এইটো মন কৰিব মান্থলি মেছেজটো মাহত এবাৰ পঠাব লাগিব আৰু দৈনিক মেছেজটোৰ দিনত আমি আপুনি কি পঠাব লাগিব যিমান দিন খুৱাইছে খুওৱা দিনকেইটাতহে আপুনি এই ডেইলী মেছেজটো পঠাব লাগিব আৰু কিবা কাৰণত যদি বিদ্যালয় খোলা আছে সেই দিনটোত আপুনি এম ডি এম খুওৱাও নাই তেতিয়া আপুনি এই মেছেজটো পঠাব লাগিব এম ডি এম খুওৱা নাই বুলি আৰু এম ডি এম খুওৱা নাই বুলি মেছেজ পঠাব লাগিলে কি চিষ্টেম আছে তাৰো এটা পদ্ধতি আছে সেই কথাখিনিও আমি আপোনালোকক কৈ দিবৰ কাৰণে চেষ্টা কৰিম এতিয়া চাওক আপোনালোকে কি নম্বৰত আপোনালোকে এই কথাটো পঠাব লাগিব এতিয়া চাওক এই মেছেজটো ওৱান ডাবল ফাইভ ডাবল ফ'ৰ ডাবল ফ'ৰ নম্বৰত পঠাব লাগিব আৰু ওৱান ডাবল ফাইভ ডাবল ফ'ৰ নম্বৰত পঠালে আপোনালোকৰ মোবাইলৰ পৰা কোনো ধৰণৰ পইচা কাট নাখায় আৰু ৰাতিপুৱা দহ বজাৰ পৰা আবেলি পাঁচ বজাৰ ভিতৰত আপোনালোকে এই মেছেজটো পঠাব লাগিব বিদ্যালয় গৈ পোৱাৰ পিছত ৰাতিপুৱা দহ বজাৰ পিছত আৰু আবেলি পাঁচ বজাৰ ভিতৰত পঠাব লাগিব বিদ্যালয়ৰ লোকেশ্যনৰ পঠাই লোকেশ্যনৰ পৰা পঠাব লাগে বুলি তেনেকুৱা ধৰণৰ কোনো কথা নাই আপোনালোকে বিভিন্ন লোকেশ্যনৰ পৰা পঠাব পাৰে যিকোনো ঠাইৰ পৰা পঠাব পাৰে মাত্ৰ ৰাতিপুৱা দহ বজাৰ পৰা আবেলি পাঁচ বজাৰ ভিতৰত আপুনি কি কৰিব লাগিব এই মেছেজটো পঠাব লাগিব প্ৰথমতে আমি যিটো আমাৰ মান্থলি মেছেজ মান্থলি মেছেজটো কেনেকুৱা ধৰণে পঠাম মায়েকীয়া মেছেজটো কেনেকুৱা ধৰণে পঠাম সেই কথাখিনি জানিম তাৰ পৰৱৰ্তী পৰ্যায়ত আমি ডেইলি মেছেজকেইটা কেনেকুৱা ধৰণে পঠাম সেই কথাটো ষ্টেপ বাই ষ্টেপ জানিবৰ কাৰণে চেষ্টা কৰিম যিটো আমাৰ মান্থলি মেছেজ আছে মই আপোনালোকক অঁ এই দুটা মেছেজ কেনেকুৱা ধৰণে দিব লাগে সেই কথাটো শিকাম প্ৰথমতে আমি মান্থলি মেছেজটো কেনেকুৱা ধৰণে দিব লাগে সেই কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰিম এতিয়া চাওক যিটো আমাৰ মান্থলি মেছেজ আছে এই মান্থলি মেছেজটো দিবৰ কাৰণে আপোনালোকৰ এই তিনিটা কথা আপোনালোকে জানিব লাগিব আপোনালোকৰ বিদ্যালয়ৰ এই তিনিটা কথা আপুনি জানিব লাগিব যেতিয়ালৈকে আপুনি বিদ্যালয়ৰ তিনিটা কথা নাজানে তেতিয়ালৈকে আপুনি মান্থলি মেছেজটো দিব নোৱাৰিব চাওক মাইকীয়া মেছেজ বা মান্থলি মেছে এছ এম এছটো দিবৰ কাৰণে আপুনি তিনিটা কথা জানিব লাগিব ষ্টুডেণ্টছ অৱ দ্য স্কুল ষ্টুডেণ্টছ অৱ দ্য স্কুল বুলি কোৱাৰ লগে লগে যদি আপোনাৰ এখন ওৱানৰ পৰা টেনলৈকে স্কু ষ্টুডেণ্ট হয় আপুনি এই তাৰে ষ্টুডেণ্টছটো জানিলে নহ'ব অৰ্থাৎ আপুনি এইটোত জানিব লাগিব কিমানজন ছাত্ৰ ছাত্ৰীয়ে আপোনালোকৰ বিদ্যালয়ৰ পি এম পোষণৰ সুবিধা পাবৰ কাৰণে বা এম ডি এমৰ সুবিধা পাবৰ কাৰণে সক্ষম হয় সেই ষ্টুডেণ্টটোৰে কথা কোৱা হৈছে যদি আপোনাৰ বিদ্যালয়খন ওৱানৰ পৰা টুৱেলভলৈকে হয় সেই ষ্টুডেল ষ্টুডেণ্টটোৰ কথা কোৱা হোৱা নাই অৰ্থাৎ ওৱানৰ পৰা এইটলৈকে কিমান ষ্টুডেণ্ট আছে অৰ্থাৎ এক কথাত ক'বলৈ গ'লে আপোনালোকৰ বিদ্যালয়ৰ কিমান ছাত্ৰ ছাত্ৰীয়ে মধ্যাহ্ন ভোজন খায় সুবিধা পায় সেই ছাত্ৰ ছাত্ৰীৰ সংখ্যক কোৱা হৈছে ফাণ্ড মানে পইচা আপোনালোকৰ বিদ্যালয়ত পইচা ভাত খোৱাবৰ কাৰণে বা মধ্যাহ্ন ভোজন খোৱাবৰ কাৰণে পইচা আছেনে নাই দুই নম্বৰতে ফুড গ্ৰেইন অৰ্থাৎ চাউল আপোনালোকৰ বিদ্যালয়ত এই মধ্যাহ্ন ভোজনৰ আহাৰ যোগান ধৰিবৰ কাৰণে চাউল আছেনে নাই এই তিনিটা কথা জানিলেহে আপুনি কি কৰিব পাৰিব মান্থলি মেছেজটো দিব পাৰিব এতিয়া আপোনালোকে মান্থলি মেছেজটো কেনেকুৱা ধৰণে দিব লাগে এই কথাটো জানি ল'বৰ কাৰণে চেষ্টা কৰক এইটো এটা অত্যন্ত সহজ পদ্ধতি আপোনালোকে আপোনালোকৰ মোবাইলৰ পৰাই যিহেতু এই ব্যৱস্থাটো কৰিব পাৰিব তাৰ কাৰণে আপোনালোকে প্ৰচেছটো জানি লওক আপোনালোকে ছিম্প্লি আপোনালোকৰ মোবাইলত টাইপ কৰিব লাগিব কেপিটেল লিটাৰত এম ডি এম এটা স্পেচ দিব লাগিব স্পেচ দি টাইপ কৰিব লাগিব কেপিটেল লিটাৰত এম তাৰপিছত এটা স্পেচ দিব লাগিব স্পেচ দি টাইপ কৰিব লাগিব আপোনালোকৰ বিদ্যালয়ৰ ট'টেল ষ্টুডেণ্টছ ট'টেল ষ্টুডেণ্টছ বুলি কোৱাৰ লগে লগে ইয়াতে আপোনালোকৰ বিদ্যালয়ত ধৰা হ'ল বিদ্যালয়খন যদি হাইস্কুল হয় হাইস্কুল বুলি কোৱাৰ লগে লগে যদি বিদ্যালয়খন ওৱানৰ পৰা ট্ৰেইনলৈকে হয় ওৱানৰ পৰা ট্ৰেইনলৈকে হ'লে ওৱানৰ পৰা ট্ৰেইনলৈকে হ'লে যিমান এই ট'টেল ষ্টুডেণ্ট আছে সেই ট'টেল ষ্টুডেণ্টছখিনিৰ কথা কোৱা নাই যিমানখিনি ষ্টুডেণ্টে আপোনালোকৰ বিদ্যালয়ত এম ডি এমৰ সুবিধাখিনি পায় সেই সেই ট'টেল ষ্টুডেণ্টখিনিৰ কথাই কোৱা হৈছে গতিকে ট'টেল ষ্টুডেণ্ট বুলি কোৱাৰ লগে লগে যিখিনি ষ্টুডেণ্টে আপোনাৰ এম ডি এমৰ সুবিধা পায় সেই ষ্টুডেণ্টখিনিৰ কথা কোৱা হৈছে যদি এখন হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্ট হয় তেতিয়াহ'লে ওৱানৰ পৰা টুৱেল্ভলৈকে থাকিব সেই টুৱেলভলৈকে থাকিলে টুৱেলভলৈকে থকা সকলো ষ্টুডেণ্টৰ কথা কোৱা নাই ওৱানৰ পৰা এইটলৈকে থকা ষ্টুডেণ্টখিনি যিখিনি ষ্টুডেণ্টে এম ডি এমৰ সুবিধা পায় সেইখিনি ষ্টুডেণ্টৰ কথা কোৱা হৈছে তাৰপিছত তাই স্পেচ দিব লাগিব স্পেচ দি ফাণ্ড আছেনে নাই ফাণ্ড বুলি কোৱাৰ লগে লগে বিদ্যালয়ত ধন আছেনে নাই এম ডি এমৰ বাবে তাৰপিছত ফুড গ্ৰেইন অৰ্থাৎ চাউল আছেনে নাই সেই কথাটো দিব লাগিব আৰু এই মেছেজটো আপুনি ওৱান ডাবল ফাইভ ডাবল ফ'ৰ নম্বৰত পঠাব লাগিব এতিয়া ফৰ একজাম্পল তলত চাওক আমি দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ এম ডি এম আপুনি কেপিটেল লেটাৰত লিখিলে তাৰপিছত এম বুলি দিলে এম মানে মান্থলি মেছেজ সেইকাৰণে এম দিব লাগিব তাৰপিছত হাণ্ড্ৰেড হাণ্ড্ৰেড মানে হৈছে ধৰা হ'ল হয় হ'ল আপোনালোকৰ বিদ্যালয়ত ট'টেল ষ্টুডেণ্ট হাণ্ড্ৰেড আছে সেইকাৰণে হাণ্ড্ৰেড দিলে এতিয়া দুটা ৱাই দিছোঁ দুটা ৱাইৰ অৰ্থ হৈছে আপোনালোকৰ বিদ্যালয়ত ফাণ্ড অৰ্থাৎ টকা আছে ৱাই ছেকেণ্ড ৱাইটোৰ অৰ্থ হৈছে আপোনালোকৰ বিদ্যালয়ত ফুড গ্ৰেইন আছে যদি আপোনালোকৰ বিদ্যালয়ত দুটা নাথাকে কিবা কাৰণত আপোনালোকৰ বিদ্যালয়ত দুটা নাথাকিব পাৰে নাথাকিলে আপোনালোকে কেনেকুৱা ধৰণে দিব চাওক এম ডি এম এম হাণ্ড্ৰেড এন এন অৰ্থাৎ আপোনালোকৰ বিদ্যালয়ত ফাণ্ডো নাই ফুড গ্ৰেণ্ডটো নাই কিবা কাৰণত আপোনালোকৰ বিদ্যালয়ত কোনোবা এটা আছে কোনোবা এটা নাই অৰ্থাৎ এম ডি এম এম হাণ্ড্ৰেড আপোনালোকৰ বিদ্যালয়ত ফান আছে ফুড গ্ৰেড নাই ফান আছে কাৰণে ৱাই দিলে আৰু ফুড গ্ৰেড নাই কাৰণে এন দিলে কিবা কাৰণত ধৰক আপোনালোকৰ বিদ্যালয়ত ফাণ্ড নাই কিন্তু চাউল আছে তেতিয়াহ'লে কি কৰিব এম ডি এম এম হাণ্ড্ৰেড আৰু এইফালে ফান নাই কাৰণে এন আৰু ফুড গ্ৰেড নাই কাৰণে ৱাই এই যিটো মেছেজ এই চিষ্টেমটো জানিলে আপুনি ধুনীয়াকৈ কৰিব পাৰিব গতিকে এনেকুৱা ধৰণে আপুনি মেছেজ পঠাব লাগিব এইটো হৈছে মান্থলি মেছেজ এতিয়া ডেইলি মেছেজটো চাওক মেছেজটো কৰিবৰ কাৰণে চিম্পুল প্ৰচেছ এতিয়া চাওক দৈনিক মেছেজ বা ডেইলিক মেছেজ কেনেকুৱা ধৰণে দিব তাৰ কাৰণে চিম্পুল মেছেজ চিম্পুল স্পেচ মানে চিম্পুল প্ৰচেছ প্ৰথমতে কেপিটেল লেটাৰত এম ডি এম লিখক তাৰপিছত স্পেচ দিয়ক স্পেচ দি লিখক প্ৰেজেণ্ট ষ্টুডেণ্ট প্ৰেজেণ্ট ষ্টুডেণ্টছ বুলি কোৱাৰ লগে লগে আপোনালোকৰ বিদ্যালয়ত কিমানজন ছাত্ৰ ছাত্ৰীয়ে এম ডি এমৰ আহাৰ গ্ৰহণ কৰিলে ধৰা হ'ল আমাৰ বিদ্যালয়ত হাণ্ড্ৰেডজন ছাত্ৰ ছাত্ৰী আছিল পঞ্চাছজনে এম ডি এম গ্ৰহণ কৰিলে তলত কি লিখিছোঁ ফৰ এক্সাম্পল এম ডি এম ফিফটি চিম্পুল একেবাৰে চিম্পুল আমি এছ এম এছত এ কেপিটেল লিটাৰত এম ডি এম বুলি লিখিলোঁ তাৰপিছত ফিফটি লিখিলোঁ আৰু ওৱান ডাবল ফাইভ ডাবল ফ'ৰ নম্বৰত আমি মেছেজটো পঠাই দিম লগে লগে ডেলিভাৰ হ'ব তাৰ আগতে কিন্তু আপুনি আপোনাৰ মোবাইলটো নিৰ্দিষ্ট ডি পি অ'ৰ জৰিয়তে ৰেজিষ্টাৰ কৰি ল'ব ল'ব লাগিব ইতিমধ্যে আপোনালোকৰ মোবাইল নিশ্চয় ৰেজিষ্টাৰ আছে যদি কিবা কাৰণত মোবাইলটো ৰেজিষ্টাৰ নাই আপুনি মোবাইলটো কি কৰি ল'ব লাগিব ৰেজিষ্টাৰ কৰি ল'ব লাগিব এতিয়া চাওক কিবা কাৰণত আপুনি আপোনাৰ বিদ্যালয়ত এম ডি এম যোগান ধৰা নাই বিভিন্ন অসুবিধাৰ কাৰণে যোগান নধৰিব পাৰে গতিকে যদি যোগান ধৰা নাই তেতিয়াও আপুনি কিন্তু আপোনাৰ বিদ্যালয়ত যে যোগান ধৰা নাই সেই তথ্যটো আপুনি পঠাব লাগিব তাৰ কাৰণে কি কৰিব লাগিব চাওক তাৰ কাৰণে এটা পদ্ধতি আছে মই আপোনাক সেইটো দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰোঁ যদি এম ডি এম খুওৱা নহয় তেনেহ'লে কেনেধৰণে মেছেজ দিব চিম্পুল যদি আপুনি এম ডি এম খুওৱা নহয় তেতিয়াহ'লে মেছেজ দিবলগীয়া প পদ্ধতিটো হ'ল কেপিটেল লেটাৰত এম ডি এম লিখি জিৰ' দিব লাগিব অৰ্থাৎ যদি আপোনাৰ বিদ্যালয়ত এম ডি এম খুওৱা নহয় কেপিটেল লেটাৰত এম ডি এম তাৰপিছত জিৰ' লিখিব লাগিব এতিয়া জিৰ' লিখাৰ লগে লগে আপুনি আকৌ তাৰ কাৰণ দেখুৱাব লাগিব ধৰা হ'ল জিৰ' হোৱাৰ লগে লগে আপোনাৰ এম ডি এম খুওৱা নাই সেইটো অফিচে বুজি পালে ছাৰ্ভাৰে বুজি পালে কিন্তু কিয় খুওৱা নাই তাৰ এটা ৰিজন দিব লাগিব কাৰণ দিব লাগিব ঠিকে আছে আপুনি এম ডি এম খুওৱা নাই মানি ল'লোঁ কিন্তু কিয় খুওৱা নাই তাৰ এটা কাৰণ দিব লাগিব আৰু তাৰ কাৰণে এখন চাৰ্ট প্ৰস্তুত কৰি তোলা হৈছে এই চাৰ্টখন মই আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম এতিয়া চাওক এই তলৰ এইখন চাৰ্ট এই চাৰ্টখনৰ ওপৰত ভিতৰতে আপোনালোকৰ কাৰণকেইটা হ'ব ইয়াতকৈ আৰু বেলেগ কাৰণ আপোনালোকৰ নহয় ইয়াতে চাওক আমাৰ ইয়াতে ছয়টা কাৰণ আছে এই ছয়টা কাৰণৰ ভিতৰতে আপোনালোকৰ কাৰণবিলাক হ'ব পাৰে আৰু ইয়াতকৈ বেলেগ কাৰণ আপোনালোকৰ নিশ্চয় নহয় এতিয়া চাওক কি কৰা হৈছে বোলে আপোনালোকৰ কি হৈছে এই আপুনি এম ডি এম খুওৱা নাই কিহৰ কাৰণে খোৱা নাই ধৰা হ'ল চাউল মজুত নাই আপোনালোকৰ বিদ্যালয়ত চাউল নাই সেইকাৰণে আপুনি এম ডি এম খুওৱা নাই তেতিয়াহ'লে কি দিব লাগিব চাউল মজুত নাই হয় ঠিকে আছে চাউল বিদ্যালয়ত মজুত নাই তেতিয়া আপুনি ক'ব লাগিব চাউল কিহৰ কাৰণে মজুত নাই চাউল যে বিদ্যালয়ত নাই কিহৰ কাৰণে নাই তাৰতো কিবা এটা কাৰণ থাকিব লাগিব যে কি কিহৰ কাৰণে নাই চাউল পোৱা নাই চাউল নষ্ট হৈ গৈছে প্ৰয়োজনীয় চাউল নাই প্ৰয়োজনীয় চাউল নাই মানে এনেকুৱা ধৰণৰ কথা চাউল পোৱা নাই মানে হ'ল ধৰা হ'ল অফিচৰ পৰা চাউল পোৱা নাই চাউল নষ্ট হৈ গৈছে মানে কিবা কাৰণত বানপানীত চাউল নষ্ট হৈ গৈছে প্ৰয়োজনীয় চাউল নাই মানে হ'ল এশজন ছাত্ৰ ছাত্ৰী আছে দহ কেজি ধৰা হ'ল চাউল লাগে পাঁচ কেজি আছে তেনেকুৱা ধৰণৰ কথা গতিকে প্ৰথমতে আপুনি কি দিলে এম ডি এম দিলে এম ডি এম দি জিৰ'টো দিবই লাগিব খুওৱা নাই তাৰপিছত তাৰপিছত কাৰণটো হ'ল কি চাউল মজুত নাই তাৰ কাৰণে আপুনি ওৱান দিলে এই ওৱানৰ পিছত আকৌ সহ কাৰণ বা চাপ ৰিজন দিব লাগিব যে কি তিনিটাৰ ভিতৰত এটা চাউল পোৱা নাই চাউল নষ্ট হৈ গৈছে প্ৰয়োজনীয় চাউল নাই কোনটো কাৰণ চাউল পোৱা নাই যদি চাউল পোৱা নাই তেতিয়াহ'লে এগ দিয়ক চাউল নষ্ট হৈ গৈছে তেতিয়াহ'লে দুই দিয়ক প্ৰয়োজনীয় চাউল পোৱা নাই তেতিয়াহ'লে তিনি দিয়ক এনেকুৱা ধৰণৰ এই চাব যিখন ৰিজ কাৰণ আছে চাব এশ কাৰণ আছে এই কাৰণকেইটা দিব লাগিব চদা ছাৰ বাইদেউসকল এই কাৰণকেইটা মই মোৰ হোৱাটছআপ চেনেলত দি দিম যদি আপোনালোকে আমাৰ হোৱাটছআপ চেনেলত ইতিমধ্যে জইন হোৱা নাই অনুগ্ৰহ কৰি ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া আছে তাত গৈ জইন হওক আৰু যদি জইন হোৱাৰ পিছতো নাপায় অনুগ্ৰহ কৰি মোৰ হোৱাটছআপ এটা মেছেজ কৰি দিব মই আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম হোৱাটছআপ চেনেলত জইন হোৱাৰ লগে লগে আপোনালোকে এই চাৰ্টখন পাবৰ কাৰণে সক্ষম হ'ব গতিকে আপোনালোক সকলোকে হোৱাটছআপ চেনেলত জইন হ'বৰ কাৰণে অনুৰোধ জনালোঁ কাৰণ কেতিয়াবা নহয় কেতিয়াবা আপোনালোকৰ এই চাৰ্টখনৰ প্ৰয়োজন হ'ব ঠিক সেইদৰে কেতিয়াবা ৰান্ধনী অনুপস্থিত হ'ব পাৰে ৰান্ধনি অনুপস্থিত হ'লে আপোনালোকে ক'ত নম্বৰ দিব লাগিব এই দুই যদি ইন্ধন বা উপাদানৰ মজুত নাথাকে তেতিয়াহ'লে ক'ত নম্বৰ দিব লাগিব তিনি যদি এই এছ এ জিৰ পৰা পেকেজ চৰি পেকেজ যোগান ধৰা নাই এন এন জি অ' বা এছ এইচ জিৰ পৰা অগিত যদি মানে আপোনাৰ ছাপ্লাই দিয়াৰ ছিষ্টেমটো থাকে তেতিয়াহ'লে ফ'ৰ স্কুল বন্ধ দিন স্কুল বন্ধৰ দিন যদি বন্ধ আছে কিবা কাৰণত সেইদিনা কিবা কাৰণত স্কুলখন বন্ধ থাকিল তেতিয়াহ'লে পাঁচ আৰু অন্যান্য কিবা কাৰণত যদি দিয়া নাই তেতিয়াহ'লে ছয় দিব লাগিব আৰু ঠিক তেনেদৰে প্ৰত্যেকটোৰে সহ কাৰণ ইয়াতে আছে গতিকে আপোনালোকে এই সহ কাৰণকেইটা জানি ল'ব আৰু ইতিমধ্যে মই স্ক্ৰীণত দেখুৱাই দিছোঁ আপোনালোকে স্ক্ৰীণশ্বট লৈ ল'ব পাৰিব কোনো ধৰণৰ কপিৰাই কথা নাই আৰু এনেকুৱা ধৰণে আপোনালোকে আপোনালোকৰ বিদ্যালয়ত কি কৰিব পাৰিব এম ডি এম যদি নোখোৱাই নোখোৱালে এই কাৰণকেইটাৰ জৰিয়তে মেছেজ পঠাব পাৰিব কিন্তু আপোনালোকে সকলোৱে প্ৰত্যেক দিনেই মেছেজ ওৱান ডাবল ফাইভ ডাবল ফ'ৰ নম্বৰত দহ বজাৰ পৰা সন্ধিয়া আবেলি পাঁচ বজাৰ ভিতৰত মেছেজ পঠাব লাগিব সদাচা বাইদেউসকল ভিডিঅ'টো যদি এইখিনি কথা ক'লোঁ আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰক সকলোৱে যাতে কথাখিনি গম পায় সকলোৱে যাতে মেছেজ দিব পাৰে আৰু মধ্যাহ্ন ভোজনৰ ক্ষেত্ৰত কোনো ধৰণৰ যাতে অসুবিধাৰ তেওঁলোকে সন্মুখীন নহয় কাৰণ অডিটৰ ক্ষেত্ৰত বিশেষভাৱে চোৱা কথাখিনিয়ে হৈছে মধ্যাহ্ন ভোজন আৰু ইউনিফৰ্ম ভিডিওটি ধন্যবাদ শ্রদা সার বাইদুল নলিনীকান্ত ডেকা নামৰ ইউটিউব চ্যানেল এটি শিক্ষামূলক ইউটিউব চ্যানেল এই চেনেলটোৰ জড়িয়ে আমি শিক্ষক ছাত্রছাত্রী অভিভাবক আর বিদ্যালয়ের কারণে উপযোগী কিছু ভিডিও প্রস্তুত করতে চেষ্টা করুন আপনি যদি আজকে প্ৰথমবাৰৰ কারণে এই চেনেলটো চাইছে অনুগ্রহ করে চেনেলটো সাবস্ক্রাইব কৰিব আর অল নোটিফিকেশন প্রেস করে থাকবে